Hello viewers, welcome you to Learner Forever. Hope you all are doing well. This is our lecture 2 on critical thinking and it is going to be one of the most important class of social pedagogy. যদি আপোনালোকে লেকচাৰ 1 টো এতিয়ালৈ চোৱা নাই তেনেহলে তলৰ ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে তাত গৈ পেলাই চাই ল'ব। এতিয়া সময় নষ্ট নকৰি মূল আলোচনালৈ আহিছো। Benefits of critical thinking as আমি discuss কৰিম or you can say how critical thinking helps students in overall development. First point is critical thinking encourages independency. ই কি কৰে স্বকীয় চিন্তাৰ বিকাশ ঘটায়। স্বকীয় চিন্তা মানে কি নিজস্বতা থাকে তাত। ই নিজৰ এটা গভীৰ চিন্তা। In this type of thinking you don't rely on others. আপুনি আনৰ ওপৰত নিৰ্ভৰ নকৰে। নিজে নিজৰ ষ্ট্ৰেংথ আৰু উইকনেছবোৰ বিচাৰ কৰাৰ ক্ষমতা এই ধৰণৰ চিন্তাই বিকাশ কৰে। নেক্সট পইণ্ট ইট ইম্প্ৰুভছ জাজমেণ্টেল এণ্ড ইভালুৱেশ্যন স্কিল। ই কি কৰে বিচাৰ কৰাৰ ক্ষমতাৰ লগতে জাজমেণ্টেল এণ্ড ইভালুৱেশ্যন অনুমান আৰু মূল্যাংকনৰো ক্ষমতা বৃদ্ধি কৰে। কাৰণ এনেধৰণৰ চিন্তাত সদায় এটা ৰিজন থাকে। মই আগৰ ক্লাছতো কৈছোঁ যে যিকোনো অমূলক চিন্তা ক্ৰিটিকেল থিংকিং নহয়। It is the thinking with a reason and it make logical justification. এটা কাৰণ থাকিব, এটা ৰিজাল্ট থাকিব। Next point, it develops a sense of accountability, মানে দায়বদ্ধতা। Accountability মানে কি? নিজৰ চিন্তাক লৈ যি দায়বদ্ধতা সি বৃদ্ধি কৰে। আৰু accountability বৃদ্ধি হ'লে কি হয়? Productivity বৃদ্ধি হয়, ষ্টুডেণ্টৰ ডিচিশ্যন মেকিং পাৱাৰ বৃদ্ধি হয়। হয়নে নহয়? যদি আমি ক্লাছৰুম প্ৰেক্টিছত ছাত্ৰ ছাত্ৰীক ধৰক সমাজৰ কিছুমান বাৰ্নিং ইছ্যুজ, কিছুমান জ্বলন্ত সমস্যা যেনে দৰিদ্ৰতা, যৌতুক প্ৰথা, তাৰপিছত এতিয়া বৰ্তমান পৰিস্থিতিত হ'ব পাৰে পৰিৱেশ প্ৰদূষণ, নাৰী নিৰ্যাতন, এইবোৰক লৈ যদি ক্ৰিটিকেল চিন্তা কৰাৰ সুবিধা দিওঁ, এইবোৰে তেওঁলোকৰ ভৱিষ্যতে কি কৰিব? সমাজৰ প্ৰতি দায়বদ্ধতা বৃদ্ধি কৰাত সহায় কৰিব। It promotes building of concept, expansion of ideas and application. যিহেতু ক্ৰিটিকেল থিংকিঙত কি থাকে? ক্ৰিটিকেল থিংকিঙৰ আণ্ডাৰত থাকিব, মই আগতেও কৈছোঁ, তাত ডিবেট কৰাব পাৰে, ডিবেট হ'ব পাৰে, ডিছকাশ্যন হ'ব পাৰে, কুৱেশ্যন এনচাৰিং হ'ব পাৰে, Q&A হ'ব পাৰে, কুৱেশ্যন এনচাৰিং। এইবোৰে কি কৰে? সিহঁতৰ কনচেপ্টবিলাক ক্লিয়াৰ কৰাত সহায় কৰে। ইয়াত সিহঁতৰ লিবাৰ্টি থাকে, নিজৰ থট প্ৰকাশ কৰাত, নিজৰ চিন্তা প্ৰকাশ কৰাত লিবাৰ্টি থাকে। গতিকে সিহঁতৰ কনচেপশ্যনবোৰ ক্লিয়াৰ কৰাত ক্ৰিটিকেল থিংকিঙে সহায় কৰে। নেক্সট পইণ্ট, এনকাৰেজ অ'পেন মাইণ্ডনেছ টু চেঞ্জ। ই চিন্তাৰ যি ঠেক পৰিসৰৰ চিন্তা তাৰ পৰা ওলাই বহলভাৱে বুজি চোৱাত সহায়ক হয়। এইড ষ্টুডেণ্ট ইন চলভিং প্ৰব্লেমছ। অবভিয়াছলি একাউণ্টেবিলিটি থাকে, ইয়াৰ এপ্লিকেশ্যন আছে, ই এপ্লাইড হয়, সেইকাৰণে ই প্ৰব্লেম চলভিঙতো সহায়ক হয় এনেধৰণৰ চিন্তা। নেক্সট আমি কিছুমান MCQ'S চাম, যিবোৰ আপোনালোকৰ CTET আহিব লগা এক্সামৰ কাৰণে বহুত সহায়ক হ'ব বুলি মই ভাবোঁ। A teacher is teaching poverty in class 9. Which one of the following probing question he may ask to develop critical thinking among learners? এজন শিক্ষকে কি কৰিব? ক্লাছ 9ত পভাৰ্টি চেপ্টাৰটো পঢ়াব। অ'কে, পঢ়াওঁতে তেওঁ তলত দিয়াক কেনেধৰণৰ কোনটো কুৱেশ্যন সুধিব যিটোৱে ষ্টুডেণ্টৰ ক্ৰিটিকেল থিংকিং কৰাৰ সুযোগ দিব? ফাৰ্ষ্ট ওৱান ইজ হোৱাট পাৰ্চেণ্ট অফ পপুলেশ্যন অফ ইণ্ডিয়া ইজ প'ৰ? ভাৰতৰ জনসংখ্যাৰ কিমান শতাংশ দৰিদ্ৰ শ্ৰেণীত পৰে? হুইচ ইনষ্টিটিউশ্যন কেলকুলেটছ পভাৰ্টি ইন ইণ্ডিয়া? কোনটো অনুষ্ঠানে ভাৰতৰ দৰিদ্ৰতা কেলকুলেট কৰে? হেভ ইউ চিন প'ৰ এৰাউণ্ড ইউ? তুমি তোমাৰ চাৰিওফালে দুখীয়া মানুহ দেখিছানে? হাউ পভাৰ্টি কেন বি এলিমিনেট ইন ইণ্ডিয়া? ইয়াৰ এই তিনিওটা কুৱেশ্যন চাব। ইয়াৰ কুৱেশ্যনবিলাকৰ এই তিনিওটা কুৱেশ্যনৰে এনচাৰ সকলোৰে বাবে একেই, অৰ্থাৎ এইবোৰ নলেজ বেছড কুৱেশ্যন। হেভ ইউ চিন প'ৰ এৰাউণ্ড ইউ?
yes or no হ'ব এনচাৰ which institution calculate poverty in India ইয়াৰ এনচাৰটো সকলোৰে বাবে এটাই হ'ব কিন্তু 4 নম্বৰ কুৱেশ্যনটো চাওক যোনটোত how poverty can be eliminated in India যে ভাৰতৰ পৰা দৰিদ্ৰতা কেনেকৈ দূৰ কৰিব পাৰি এইটো কুৱেশ্যনৰ এনচাৰত বিভিন্নজনে বিভিন্ন মতামত আগবঢ়াব পাৰে আৰু ইয়াত ক্ৰিটিকেল থিংকিং কৰাৰ সুবিধা আছে বেলেগে বেলেগ ধৰণে ভাবি ইয়াৰ এনচাৰটো দিব গতিকে এনচাৰটো বেলেগ বেলেগ হ'ব প্লাছ এইটো কুৱেশ্যন সোধাৰ লগতে ষ্টুডেণ্টৰ যি ক্ৰিটিকেল থিংকিঙৰ কেপাচিটি সেইটো আপুনি জুখি চাব পাৰিব কোনে কি ভাবে which type of question will not develop critical thinking among student তলত দিয়া কেনেধৰণৰ কুৱেশ্যনে ষ্টুডেণ্টৰ মাজত ক্ৰিটিকেল থিংকিং কৰাৰ সুবিধাটো ডেভেলপ নকৰে নট ডেভেলপ অ'কে নকৰে অ'পেন এণ্ডেড কুৱেশ্যনে নকৰে নেকি যিবোৰ অ'পেন এণ্ডেড কুৱেশ্যন মানে কি যিবোৰ কুৱেশ্যনৰ এনচাৰ ভিন্ন হ'ব পাৰে বেলেগ বেলেগ হ'ব পাৰে যেনে এইটো ক'লোঁ হাউ পভাৰ্টি কেন বি এলিমিনেটেড ইন ইণ্ডিয়া এইটো এটা অ'পেন এণ্ডেড কুৱেশ্যন য'ত মানে চিন্তা কৰাৰ থল আছে য'ত ষ্টুডেণ্টৰ ক্ৰিটিকেল থিংকিং কৰাৰ সুবিধা আছে এইটো নহয় প্ৰবিং কুৱেশ্যন মানে অনুসন্ধানমূলক কুৱেশ্যনতো কি হ'ব পাৰে এনচাৰবোৰ বেলেগ বেলেগ হ'ব পাৰে বেলেগে বেলেগ ধৰণে অনুসন্ধান কৰিব ডাইভাৰ্জেণ্ট কুৱেশ্যন মানেতো জানো আমি ডাইভাৰ্জেণ্ট মানে বিভিন্নতা থকা ক্ল'জড এণ্ডেড কুৱেশ্যন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক্ল'জড এণ্ডেড কুৱেশ্যন মানে যিবোৰৰ উত্তৰ সকলোৰে বাবে একেই এটাই উত্তৰ গতিকে এইবোৰ কুৱেশ্যনত ক্ৰিটিকেল থিংকিং কৰাৰ কোনো সুযোগ নাথাকে which type of question will not develop critical thinking among students closed-ended question will not develop critical thinking among students the ability to break down information into smaller pieces and to establish relation among parts and the whole কি বুলি কোৱা হয় কোনবা এটা তথ্যক ইনফৰমেশ্যন এটাক যদি আমি সৰু সৰু খণ্ডত ভাগ কৰি সেইবোৰৰ মাজত কি ৰিলেশ্যন আছে সেইটো বিশ্লেষণ কৰোঁ সেইটোক কি কোৱা হয় মোৰ কুৱেশ্যনটোৰ পঢ়োঁতে ওলাই গ'ল এনচাৰটো সেইটোক কোৱা হয় এনালাইচিছ বিশ্লেষণ অ'কে আণ্ডাৰষ্টেণ্ডিং নহয় আণ্ডাৰষ্টেণ্ডিং মানে বস্তু এটা বুজি চোৱা তাৰপিছত এপ্লাইং মানে সেইটো কি কৰা প্ৰয়োগ কৰা বিশ্লেষণ মানে বিভিন্ন যিকোনো এটা তথ্যক বিভিন্ন সৰু সৰু ভাগত ভাগ কৰি সেইবোৰৰ কি কৰা পুংখানুপুংখ অধ্যয়ন কৰা এনালাইজ কৰা আৰু ৰিমেম্বাৰিং মানেতো আমি জানোৱেই মনত ৰখা All of the following are characteristics of creative thinking except তলত দিয়াত কোনবোৰ ক্ৰিয়েটিভ থিংকিঙৰ বৈশিষ্ট্য হয় এটাক বাদ দি মানে কোনবা এটা ইয়াৰ ক্ৰিয়েটিভ থিংকিঙৰ বৈশিষ্ট্য নহয় এবিলিটি টু অলৱেজ প্ৰডিউচ ৰাইট এনচাৰ টু প্ৰব্লেম পোষ্ট যিকোনো সমস্যাৰ অকল শুদ্ধ সমাধান বিচাৰি উলিওৱাটো চিনথেচিছ ফ্ৰম এ ভেৰাইটি অফ চ'ৰ্চ মানে কি বিভিন্ন উৎসৰ পৰা সংগ্ৰহ কৰা তথ্য flexible and imaginative way to approach a problem যিকোনো এটা প্ৰব্লেম বিচাৰ কৰাৰ ক্ষেত্ৰত নমনীয় আৰু কল্পনাত্মক পথটো মানে ৱেটো পাৰপ'জফুল ৰিফ্লেক্টিভ জাজমেণ্ট উদ্দেশ্য প্ৰণোদিত হ'ব লাগিব আৰু কি হ'ব লাগিব বিশ্লেষণাত্মক হ'ব লাগিব এই তিনিটা আমি পঢ়ি আহিছোঁ এই তিনিটা হয় এতিয়া কোনটো নহয় লাগে আমাক ইয়াৰ শুদ্ধ এনচাৰ হ'ব এবিলিটি টু অলৱেজ প্ৰডিউচ ৰাইট এনচাৰ টু প্ৰব্লেম পোষ্ট আপুনি ক্ৰিয়েটিভ থিংকিং কৰোঁতে যিকোনো সমস্যাৰ যে অকল শুদ্ধ সমাধান পাব সেইটো নহয় সঁচা নহয় কেতিয়াবা আপুনি ভুলো হ'ব পাৰে ছ'চিয়েল চায়েন্স শুড ইকুইপ চিলড্ৰেন উইথ ছ'চিয়েল চায়েন্সে সমাজ অধ্যয়নে চিলড্ৰেনক কিহেৰে মানে ইকুইপ কৰিব লাগে মানে কেনেকুৱা ধৰণে চিলড্ৰেনক আগবঢ়াই নিব লাগে কেনেকুৱা ধৰণে চিলড্ৰেনক অৰিহণা যোগায় দ্য এবিলিটি টু থিংক ইণ্ডিপেণ্ডেণ্টলি চিলড্ৰেনক স্বকীয়ভাৱে চিন্তা কৰাৰ ক্ষেত্ৰত নিজাকৈ চিন্তা কৰাৰ ক্ষেত্ৰত সহায় কৰে তেনেকুৱা ক্ষমতাৰ বিকাশ ঘটায় দ্য এবিলিটি টু ডিফেণ্ড ছ'চিয়েল প্ৰেক্টিছ ডিফেণ্ড কৰা মানে কি যে সিহঁতে তাৰমানে কি ছ'চাইটিত চলি থকা যিবোৰ নীতি নিয়ম সেইবোৰৰ বিৰোধিতা কৰা সেইবোৰ কৰিব শিকায় নেকি নিশিকায় এইটো হ'ব নোৱাৰে দ্য এবিলিটি টু ফ'ল' ছ'চিয়েল ৰুলছ এবাউট জেণ্ডাৰ এইটো নহয় যে লিংগৰ ধাৰণা সম্পৰ্কত সমাজৰ নীতি নিয়মবোৰ পালন কৰিব শিকায় এইটো নিশিকায় দ্য এবিলিটি টু উইথষ্টেণ্ড ছ'চিয়েল প্ৰেছাৰ সমাজৰ হেঁচাৰ মুখামুখি হোৱাত ই সহায় কৰে তেনেকুৱা কথাও আমি পঢ়া নাই
ষ্টুডেণ্টক নিজাকে নিজস্ব চিন্তাত অৰিহণা যোগায় ইণ্ডিপেণ্ডেণ্টলি চিন্তা কৰাৰ ক্ষেত্ৰত অৰিহণা যোগায় যেনেকৈ ক্ৰিটিকেল থিংকিঙত আমি পাইছোঁ ক্ৰিটিকেল থিংকিং ইজ বেছড অন ইণ্ডিপেণ্ডেঞ্চি ই কি নিজস্বতাত সহায় কৰে নিজস্বভাৱে চিন্তা কৰাত সহায় কৰে চ' এইকেইটা আছিল কুৱেশ্যন আজিৰ MCQ যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মষ্ট ইম্পৰ্টেণ্টলি যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লগত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আহিব লগা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায় থেংক ইউ